খুৰা ক'ত গ'ল? খুৰা ঘৰতে আছে। হয় নেকি? তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী কংকনা তামুলী। কোন ক্লাছত পঢ়ি আছা? বহিছা ৰচোন। ভালনে? পিছে বেছি দিন নহৰু আমি আৰু চিকাইতহে যাওঁ আৰু ভাল আৰু ন গাঁৱলীয়া টেঙা খাই যাম। মোৰ ভণ্টি এজনে কাটি আছে। ভণ্টি ভালনে? মই এইফালে মানে কণ্টেক্ট এটা কৰি আছিলো। মোৰ বন্ধু দেই বেজ বৰুৱা। একেলগে থাকো আমি। এখেতৰ ঘৰত দিল্লী। ভাল আৰু খেতি পথাৰ হ'ল। টেঙা অকণকে খাই যাওঁ আৰু গাঁৱলীয়া মানুহ। বহুত দিন খনে বন্ধু এয়া মই গাঁৱৰ নিচিনা বহুত বছৰ। তামুলী তুমি ক'ৰ পৰা আহিলা? মই এয়া আমেৰিকা আহি পেলাই লেণ্ড কৰিছো আৰু এতিয়া তোমাৰ বিয়া পতাৰ চিন্তা নকৰা নেকি? আৰু বিয়া বাৰু কৰিবলৈ বৰ মন যায়, কিন্তু কি হ'ব সমস্যা সুবিধা বহুত আজিকালি বহি গৈছে। এইবোৰ এতিয়া কিনো কম আৰু দুখ বিলৈ কাকো কোনো কাৰ কথা কোনে মানিব। তামুলী আৰু এৰিয়ে থাকিব বুলিহে ভাবিছে। তাৰমানে বহুত টকা পইচাও লাগে আৰু আজিকালি ছোৱালী চাবলৈ গ'লে তাই কি কৰিছো বুলি সোধে। সেই কথা খাই শুনোগে আৰু এতিয়া টেনশ্যনত বগা পানী অকণ খাই শুই থাকোগে আৰু ভাল লাগিলে দেই। দিনটো নোমোৱাই আপোনাৰ ৰাতিটো মানে দিনটো যায় যেনে ৰাতিটো বৰ দিগদাৰ হয়। তাত মানে বহুত বিজনেছ বহুত দিগদাৰ হয়। বস্তু বহুত দাম থাকিলে ছোৱালী প্ৰেমতো যি হ'ল হ'লেই এজনীটো নাপালো। কচুত কিবা পানী দিয়া নিচিনা হ'লেও ছোৱালী প্ৰেমতো পৰিছে নেকি? এডোখৰ পৰিলো আৰু বয়সো গ'লগে। গ'ল আৰু আলুগুটি নিচিনা হলো আৰু পিটিকিলে আৰু সাজ এনেকে চেপ খাই যায় আৰু এই কেইটা হাতৰ জিতেন্দ্ৰ ভাল বুজিছে। হৃদয় ঘৈণীয়েকৰ জীয়েকজনী দিলে নি দিলে নহয়। মই আকৌ তাইক আগতে কেলেংকাৰী এটা আছিলে। দাদা লোকেলটো ক'ত পাম বাৰু? কানাঘৰতে পাবা। কানাঘৰত পাই ধুনীয়াকে খাই শুই থাকিব পাৰিবা। ব্ৰেজ বৰ ধুনীয়া দৈ পৰিৱেশ এটা দিলা দেই। দিনটো আমি বন্ধু এজনো লৈ আহিলো। বন্ধু পাই গলো দেই। গাঁৱতে বন্ধু কেনেকুৱা পাইছ? মোৰ প্ৰিয় বন্ধু। মই বহুত বছৰ ৩৫ বছৰ মান গালো তাৰ দোকানত। মই বুজিছ প্ৰেমত পৰিলো বন্ধু বিকাশ। বুজিছে নাই কেনে প্ৰেমত পৰিলো কৰিলে কি হব? ছোৱালী বাপেক মাক বৰ কৰপতি। মই হেনো বোলে BPL কাৰ্ডৰ চাউল খাওঁ। তাইক লৈ আহিবলৈ 2 মিনিট নালাগে। খালি লোকৰ ছোৱালীজনী আনি অত্যাচাৰ কৰিবলৈ মন নাই। বুজিছে নাই? তাইক থাকিবলৈ লাগিব ভাল ঘৰত, গাড়ীত যাব লাগিব, পিন্ধিবলৈ লাগিব নেকলেছ। মই দিব নোৱাৰিম কেলেংকে আহিব। কিন্তু তামুলীয়া ছোৱালী কাৰণে নাজানে। কিন্তু প্ৰেমত পৰিয়াতকে খালত মালা অন্ধাৰ বেয়া নাভাবি। ঐ মোৰ দুখ হৈছে নি? বেয়া